হুইল চেয়াৰত বহি থকা এয়া হৈছে ডক্টৰ মনমোহন সিং, দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং। এনেধৰণে হুইল চেয়াৰত বহিয়েই তেওঁ আহিছিল সংসদৰ মজিয়াত ভোট প্ৰদান কৰিবলৈ। আৰু মনমোহন সিঙৰ প্ৰশংসাত পঞ্চমুখ হৈ আজি নৰেন্দ্ৰ মোদীয়ে সদনৰ মজিয়াত বহুখিনি কথাই কৈ গ'ল। मैं विशेष रूप से माननीय डॉक्टर मनमोहन सिंह जी का स्मरण करना चाहूंगा। 6 बार इस सदन में वो अपने मूल्यवान विचारों से और नेता के रूप में भी और प्रतिपक्ष में भी नेता के रूप में उनका बहुत बड़ा योगदान रहा है। प्रशंसात पंचमुख हल नरेन्द्र मोदी और डॉक्टर मनमोहन सिंह कथा कई कले बर्तमान सको सांसद प्रेरणार प्रतीक है डॉक्टर मनमोहन सिंह। इतने लंबे अरसे तक जिस प्रकार से उन्होंने इस सदन का मार्गदर्शन किया है, देश का मार्गदर्शन किया है, वो हमेशा हमेशा जब भी हमारे लोकतंत्र की चर्चा होगी तो कुछ माननीय सदस्यों की जो चर्चा होगी उसमें माननीय डॉक्टर मनमोहन सिंह की योगदान की चर्चा जरूर होगी। সংসদৰ কাৰ্যকাল সম্পূৰ্ণ কৰা সাংসদসকলক বিদায় সম্ভাষণ জনাই আজি সেই অতীত স্মৃতিবোৰ মন্থন কৰিলে নৰেন্দ্ৰ মোদীয়ে আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ প্ৰশংসাত গদগদ হৈ পৰিল নৰেন্দ্ৰ মোদী। এনেধৰণে হুইল চেয়াৰত আহি সংসদত ভোট প্ৰদান কৰি এক বিৰল গণতান্ত্ৰিক নিদৰ্শন দাঙি যোৱা বুলি ডক্টৰ মনমোহন সিঙৰ কথা উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লগতে নৰেন্দ্ৰ মোদীয়ে কয় যে ডক্টৰ মনমোহন সিঙৰ কৰ্তব্যবোধে বৰ্তমানৰ সাংসদসকলক কৰ্তব্যবোধৰ শিক্ষা দিয়ে। ডক্টৰ সিং আমাৰ বাবে প্ৰেৰণা বুলি উল্লেখ কৰি মোদীয়ে ক'লে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশৰ গণতন্ত্ৰক শক্তিশালী কৰি গৈছে। লগতে বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডক্টৰ মনমোহন সিঙৰ দীৰ্ঘায়ু কামনা কৰে। হুইল চেয়াৰত বহি থকা এয়া হৈছে ডক্টৰ মনমোহন সিং, দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং। এনেধৰণে হুইল চেয়াৰত বহিয়েই তেওঁ আহিছিল সংসদৰ মজিয়াত ভোট প্ৰদান কৰিবলৈ। আৰু মনমোহন সিঙৰ প্ৰশংসাত পঞ্চমুখ হৈ আজি নৰেন্দ্ৰ মোদীয়ে সদনৰ মজিয়াত বহুখিনি কথাই কৈ গ'ল। মই বিশেষ ৰূপে মাননীয় ডক্টৰ মনমোহন সিংজী কা স্মৰণ কৰিব চাহুঙ্গা। 6 बार इस सदन में वो अपने मूल्यवान विचारों से और नेता के रूप में भी और प्रतिपक्ष में भी नेता के रूप में उनका बहुत बड़ा योगदान रहा है। প্ৰশংসাত পঞ্চমুখ হল নৰেন্দ্ৰ মোদী আৰু ডক্টৰ মনমোহন সিঙৰ কথা কৈ ক'লে যে বৰ্তমানৰ সকলো সাংসদৰ বাবে প্ৰেৰণাৰ প্ৰতীক হয় ডক্টৰ মনমোহন সিং। ইতনে লম্বে আৰ্চে তক জিছ প্ৰকাৰ সে উন্হনে ইছ সদন কা মাৰ্গদৰ্শন কিয়া হে, দেশ কা মাৰ্গদৰ্শন কিয়া হে, ৱো হমেশা হমেশা जब भी हमारे लोकतंत्र की चर्चा होगी तो कुछ माननीय सदस्यों की जो चर्चा होगी उसमें माननीय डॉक्टर मनमोहन सिंह की योगदान की चर्चा जरूर होगी। সংসদৰ কাৰ্যকাল সম্পূৰ্ণ কৰা সাংসদসকলক বিদায় সম্ভাষণ জনাই আজি সেই অতীত স্মৃতিবোৰ মন্থন কৰিলে নৰেন্দ্ৰ মোদীয়ে আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ প্ৰশংসাত গদগদ হৈ পৰিল নৰেন্দ্ৰ মোদী। এনেধৰণে হুইল চেয়াৰত আহি
সংসদত ভোট প্রদান করে এক বিরল গণতান্ত্রিক নিদর্শন দাঙি যা বলে ডক্টর মনমোহন সিংয়ের কথা উল্লেখ করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। নরেন্দ্র মোদিয়ে কয় যে ডক্টর মনমোহন সিংয়ের কর্তব্যবোধে বর্তমানের সাংসদসলক কর্তব্যবোধের শিক্ষা দিয়ে। ডক্টর সিং আমার বাবে প্রেরণা বলে উল্লেখ করে মোদিয়ে কলে প্রাক্তন প্রধানমন্ত্রীগিয়ে দেশের গণতন্ত্রক শক্তিশালী করে গেছে। বর্তমানের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ডক্টর মনমোহন সিংয়ের দীর্ঘায়ু কামনা করে।